¿Qué? Vamos a celebrarlo. Volver tú la casa. ¿Bebí? Hello, bebí. ¿Vamos a jugar? Mana, ¿me gusta la bola, Lalo? ¿Qué? ¿Si no vas a pasar? আচ্ছা আচ্ছা ঠিক আছে এটা কাম করি মই টিকেটটা কাটি লৈ যাম অফিসৰ পৰা আমি দুটা বাইৰে বাইৰে গুচি যাম হ'ব আচ্ছা ঠিক আছে বাই লাভ ইউ ইমা কুকি ইমান দেৰি তোমাৰ মই পলম অলপ অফিচলৈ যাবলৈ গৈছো পাৰে তাতে কৰা মই ফাইলটো আছে নে ইয়াত ফাইলটো দিবলৈ পাৱাৰ দিব ৰবা ই যে কৰা ন পালানে নাই গোটেই গোট আছে দোকান ক'ত আছে মই অফিচলৈ যাব দেৰি হৈছে জানা ঠিক আছে মই যাম হা বাই অঁ বেবি নাই মই অফিচৰ পৰা ওলালোৱে আচ্ছা তুমি ওলালা এটা কাম কৰাচোন চিনেমা হলৰ সন্মুখলৈ তুমি আহি যোৱা অঁ তাতে থাকা তুমি মই যাই আছোঁ টিকেট কাটি থৈ দিছোঁ মই আচ্ছা ঠিক আছে নাই মই পামে পামে লাভ ইউ এটা কাম কৰোঁ টুকিক ফোনটো কৰি কিনে কৈ লওঁ বিক্ৰমৰ লগত যাওঁ বুলি ক'ম বিক্ৰমক ফোন কৰিলেতো গমে পাব ঠিক আছে আগে কুকিক ফোন কৰিলো হেল্ল' এটা শুনিছেনে অঁ আজি তোমাৰ অফিচৰ পৰা ঘৰলৈ যাওঁতে দেৰি হ'ব অঁ হয় নেকি মানে মোৰ লগত বিক্ৰমজী আছে তাৰ লগত চিনেমা চাবলৈ যাম বিক্ৰম নে কোনোবা তোমাৰ ওপৰত মই কেতিয়াও তুমি চেনী টাইপ বুলি ভাল পাওঁ নেকি চেনী বুলি কোৱা নাই বাৰু ঠিক আছে যোৱা সোনকালে আহিবা কিন্তু দেই ঠিক আছে ন এতিয়া ৰাখিছোঁ মই সোনকালে আহিম দিয়া ঘৰলৈ ঠিক আছে লাভ ইউ ঠিক আছে বাৰু বাই মই বিক্ৰমক মেনেজ কৰিব লাগে যদি কুকি ফোন কৰে মই থাৰ্ড কৰি যাম বিক্ৰমক কলটো কৰিম হেল্ল' বিক্ৰম অঁ এটা কাম কৰিবাচোন নহয় অ তোক বয়ে ফোন কৰিব পাৰে তোৰ লগত মই চিনেমা চাব যাওঁ বুলি ক'বি হা অঁ হে নাই অ' বেবী ফোন কৰিছিলে অঁ অঁ দে হ'ব দে পাৰ্টি দিম দে তোক দে ৰাখিছোঁ এতিয়া হা তই কবি হা ঠিক আছে বাই এতিয়া যাবহি লাগে ক'লো নাই কথাটো বা সঁচা নাই মিছা বিক্ৰমক ফোন এটা কৰি সুধিয়ে ল অঁ হেল্ল' অঁ বিক্ৰম হ'ব কোৱা তোমাক এটা কথা সুধিবলৈ ফোন কৰিলোঁ প্লিজ সঁচা ক'বা দেই অঁ কোৱাচোন তোমাৰ দাদা আৰু তুমি একেলগে আজি ফিল্ম চাব যাবা নেকি এতিয়া অঁ মানে অঁ যাম দাদা তোমাৰ ৰাকেশ আৰু মই যাম দুয়োটাই সোনকালে আহিম দিয়া ঘৰলৈ ফুৰি অঁ অ'কে ঠিক আছে অঁ ঠিক আছে দেখিব
জয়েন ফিল দেচোন রয়েছে রে উচা পাগল নেকি মই কি হেৰি টাইপৰ বুলি ভাবিছ নেকি হ'ব দিয়া একো নহয় দিয়া মই থাকোঁতে বেলেগ ছোৱালীৰ লগত চেনি খাইছিলা নহয় কেনে লাগিল এতিয়া আৰু খাবি না সঁচাকৈ নাখাওঁ তোক কেনে এতিয়া কেনে নেক্সট টাইম কৰিবি না আৰু নকৰ তোক নেক্সট যদি এনেকুৱা কৰ নহয় ইয়াতকৈও বেয়া অৱস্থা কৰিম তোক মই চিনি নাই পোৱা পাইছ নহয় মজা এতিয়া এনেকুৱা যদি নেক্সট টাইম কৰ নহয় এইখিনিতকৈ আৰু বেছি ভয়ংকৰ মজা দিম মই থাক এতিয়া যেনেকৈ মৰম মৰি থাক